Wahida is the Planet Hokoloka Sagaton Zanesu, Ajatakunutun video list of Nalakor Sole, Kanokapa Zonabo, Aji Biheku Kamna Holo, Portoka Kankiniase, Babisutake Apanakoloko Shiakuru, Moi Idor, who his Sapanaka Muniz or Mukhedi Bolin, Hole Karan, Moi Jihetu Idor, vlog by Idor video, Eku Novon and Lue. কারণ জানেন হয় ইদত ইমান ব্যস্ততা থাকিবলগিয়া হয় আৰু হেতু সময় যেহেতু মই এগৰাকী বুৱাৰী আৰু ঘৰখনত ইমান কাম থাকে আলোহী থাকে বা যেহেতু আমাৰ কুৰবানী ঈদ গতিকে বহুতে ব্যস্ততা ইদৰ দিনাখনটো মই এনেকুৱা অৱস্থা মই মোবাইলটো হাতত লবলৈ সময় নেপালো সেইকাৰণে ভাবিলো মই ভিউয়াৰসকলক দেৰিকৈ হলেও কৈ দিওঁ ঈদ মোবাৰক হয় ইদৰ আজি কেইবাদিনো হৈ গল তথাপিতো জনাইছো ঈদ মোবাৰক আৰু মই কমিউনিটি পষ্টত দিছোঁ বাৰু আপোনালোকক হয়তো পাইছে আপোনালোকে বহুতে ঈদ মোবাৰক জনাইছে মোক সেইকাৰণে বেয়া নাপাব দেৰিকৈ ঈদ মোবাৰক জনালোঁ আৰু এটা কথা মই এটা কথা আপোনালোকক কওঁ মই ডিঙিত আৰু হাতত একো নিপিন্ধো সেইকাৰণে মোক কেইবাগৰাকী হৈছে কৈছিলে যে বা নেপায় একো নিপিন্ধিলে নিপিন্ধাকে থাকিব নেপায় সেইকাৰণে মই এই কাণফুলিজোপাৰ পিন্ধি আছোঁ কিন্তু হাতত মই একো পিন্ধিব নোৱাৰোঁ পিন্ধিছিলোঁ ঈদৰ দুদিন মই পিন্ধিছিলোঁ কাৰণ ঈদৰ সময়ত নিপিন্ধিলে বেয়াও দেখি এই চেইন পিন্ধোতে গোটেই মই একদম ক'লা হৈ দাগ হৈ গ'ল আৰু এই যে হাতত পিন্ধিছিলোঁ আপোনালোকে ধৰিব পাৰিছেনে নাজানো গোটেই গুড মই এতিয়া পাউডাৰ এগাল দি থৈছোঁ গুটি গুটি হৈ হামোচি নিচিনা হৈ মানে একদম অৱস্থা নাইকিয়া হৈ গ'ল সেইকাৰণে মই খুলি দিলোঁ নিপিন্ধো আৰু যদি এনেকুৱা কাৰোবাৰ হয় ক'বচোন মই একদম গৰম দিনত খাৰু হওক বা চেইন কাণফুলি একো পিন্ধিব নোৱাৰোঁ আঙুঠি একদম পূৰা দাগি হৈ যায়গৈ সেইকাৰণে মই নিপিন্ধো বেয়া নাপাব কোৱাৰ কাৰণে মই কাণফুলিযোৰ পিন্ধি আছোঁ বাৰু প্ৰায় কাণফুলি পিন্ধোৱেই সেইকাৰণেহে নিপিন্ধো আচলতে মই নহ'লে পিন্ধিম বোৱাৰী মানুহে পিন্ধিব লাগে খাৰু চাৰুবোৰ জানো বাৰু কথাটো বহুতে কয় মই মাহঁতেও কয় মোক গালিও দিয়ে কথাটো কাৰণে আপোনালোকে মোক ভালৰ কাৰণেই কৈছে বাৰু গতিকে আৰু বিশেষ কথা নাপাতোঁ আৰু কাম অলপ আছে কৰি লওঁ আৰু ইমান ধুনীয়াকৈ ৰুমটো মই অলপ আগত চাফা তাফা কৰি গ'লোঁ এতিয়া ৰুমটো দেখালে মানে আপোনালোকে ভয় খাই যাব মানে ইমান ৰৌনকে বেয়া কৰি দিলে কি কৰিছে জানো সি আৰু মই আজি সৰু সুৰা কাম কেইটামানো আছে ভাবিছোঁ সেয়াও কৰোঁ আৰু আপোনালোকক আজি মই মুখখন অকণ কিবাকিবি হৈ গৈছেগৈ ভাবিছোঁ অকণ ঘৰুৱা কিবা এটাই লগাওঁ আগতে লগাইছিলোঁ তথাপিতো বহুতে যদি চোৱা নাই আজি আকৌ দেখাম বাৰু আপোনালোকক গতিকে চাই থাকিব শেষলৈকে ভিডিঅ'টো বিছনাখন পাৰি থাকোঁতে মই আৰু অলপ কাপোৰ আছিলে জাপিবলৈ কাপোৰখিনিও জাপি আছিলোঁ তেনেকুৱাতে মই এটা সৰু টিপছ দিব বিচাৰিছোঁ বহুতে বেয়া পালে কৰিব নালাগে আৰু বহুতে যদি নাইটি পিন্ধে আমাৰ নিচিনাকৈ যেতিয়া বহুত গৰম পৰিছে ন আমি আগবেলাটো পিছবেলা নহয় আগবেলাটো বেছিভাগ এনেকৈ মেক্সি বা ফ্ৰকৰ নিচিনা মেক্সিবোৰ বা এনেকৈ লং ফ্ৰকবোৰ এনেকুৱাবোৰেই পিন্ধো বাৰু কিন্তু মই আপোনালোকক এটা সৰু টিপছ দিছোঁ মই এইটো এটা নাইটি আছিলে এইটো মোৰ এটা নাইটি আছিলে কিন্তু মই কি কৰিলোঁ জানেনে যেতিয়া নাইটিবোৰক খুব বেছিকৈ ফাটে এইবোৰ ফাটি যায় এইবোৰ ফাটে ঘামিলে ফাটি যায়গৈ কিন্তু মই কি কৰিলোঁ ফাটি যোৱাৰ পাছত এই কঁকালতে এনেকুৱা মানতে এই বস্তুটো কাটি দিলোঁ এই বস্তুটো কাটি দিলোঁ কাটি দিয়াৰ পাছত এনেকৈ ৰছী এডাল ভৰাই দিলোঁ এইটো বস্তু চিলাই পেলাই এইটো বস্তু চিলাই এইখিনিতে ৰছী এডাল বান্ধি দিলোঁ তেতিয়া মেক্সিৰ লগত মেক্সিৰ তলত বহুতে এনেকৈ মই মাইকী মানুহখিনিক কৈছোঁ কোনোবা যদি মতা মানুহে চাই আছে ভিডিঅ'টো বেয়া পায় তেনেহ'লে এইকণ আঁতৰি আঁতৰাই দিব পাৰে যদি পেটিকোট বহুত গৰম পায় পিন্ধিবলৈ তেনেহ'লে এনেকুৱা নাইটিবোৰ মানে এনেকুৱা নাইটিৰ তলত এইটো পিন্ধিব পাৰে আপোনালোকে যদি পিন্ধো বুলি ভাবে কিন্তু মই প্ৰায় কেইবাটাও মেক্সি এনেকৈ কাটি পেলাই এইটো বস্তু বনাই ল'লোঁ তলত পিন্ধিবৰ কাৰণে আৰু ইমান সুবিধা হয় আৰু পিন্ধিবলৈও ভাল গতিকে যদি বহুতে পাৰে কৰোঁ বুলি ভাবে তেনেহ'লে টিপছটো ল'বচোন ভাল লাগে ৰছী এডাল মই বেলেগ এটা পাইজমা ৰছী এনেকৈ লগাই লৈছোঁ আৰু ঘামিমো অৱস্থা নাইকিয়া হ'ল আৰু দুটামান কাম লৈ থৈছোঁ আজি সেইকেইটাও কৰি লওঁ
টেবুলখন মই বহুত কেইবাদিনো ধৰি কেইবাদিনো নহয় 25 দিনমান মই মোহাৰা নাই এই টেবুলৰ কাপোৰবোৰ দাঙি পেলাই ইট বুলিও মোহাৰিব নহ'লে তল চলবোৰ বেছিকৈ দাঙি মেলি কাৰণ সময় নেপালোঁ এবাৰ ইমানকৈ কিন্তু 25 দিন নোমোহাওঁতে চাওকচোন মই ভালকৈ দেখাইছোঁ আপোনালোকক এই দেখিছেনে মকৰা হৈ গৈছে কেনেকৈ মকৰালটো ওপৰফালে নাই এয়া তলফালে আছে এইবোৰ এনেকুৱা অৱস্থা মকৰাটো লাগি আছে এইটো ভালকৈ টেবুলখন মোহাৰি মেলি পাৰি মেলি থৈ আহিছোঁ পৰা মেলাবোৰ নেদেখালোঁ আৰু আৰু আমাৰ ঘৰত এইকেইদিন আচলতে বহুত আলহী হৈ আছে সেইকাৰণে মই আপোনালোকক বহুত ধুনীয়াকৈ বপাৰকৈ একো ৰেচিপি বা ভিডিঅ' দিব নোৱাৰিলোঁ আৰু আজি ভিডিঅ'টো হ'ল বহুতে কৈ আছে বা নতুন ভিডিঅ' দিয়ক নতুন ভিডিঅ' দিয়ক সেইকাৰণে ফটককৈ ভিডিঅ'টো বনাই দিলোঁ কেনেকুৱা পায় নাজানো ভিডিঅ'টো সেইকাৰণেহে পিছত ভালকৈ আপোনালোকক ভিডিঅ' দিম বাৰু মই আজি এতিয়া মই আপোনালোকক এতিয়া নেক্সট মোৰ বিউটি টিপছটো দেখাম কেনেকুৱা লাগে জনাব আৰু আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ আপোনালোকে বিউটি টিপছটো চাওক কেনেকুৱা পায় কমেণ্ট কৰি তলত জনাব আজি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুন কোনোবাই চালে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ হালধিখন পিচি লওঁ এতিয়া মই গোটেই হালধিখনৰ বাকলিখন গুচোৱা নাই যিহেতু মই অলপ ল'ম বেছি নলওঁ সেইকাৰণে অকণমানকৈ পিচিছোঁ ইয়াতে মই কি কৰিম জানেনে যদি আপোনালোকে অকণ ভাৱে ৰসটো উলিয়াই লওঁ বুলি ৰসটো উলিয়াই দিব পাৰে মই এনেকৈ লৈছোঁ তাৰপাছতে অকণমান বেচন যে আমি খাওঁ যিটো পকৰি চকৰি বনাওঁতে তাৰ ইমানখিনি দি দিছোঁ আপোনালোকে যিমানকণ মুখত লগায় সিমানকণ দিব মোৰ একোনে হৈ যাব এতিয়া যে ইমান গৰম পৰিছে মুখখন একদম অইলি হৈ গৈছেগৈ সেইকাৰণে মুখখন অকণ ড্ৰাই হ'বৰ কাৰণে অকণ মৌ জোল অকণমান দি দিছোঁ ইয়াতে বহুত বেছিকৈ নিদিওঁ অকণমান দিছোঁ আপুনি যিকোনো মৌ জোল দিব পাৰে ঘৰত বনোৱা বা কিনা হ'লেই হ'ল বেছি নাই দিয়া অকণমান দিছোঁ মই এই বাদাম তেলটো অকণমান দি দিছোঁ যিহেতু বেছি যদি টাইট হৈ যায় তেনেহ'লে আমাৰ স্কিনটোৰ কাৰণে বেয়া এই বাদাম তেলটো দেখিছেনে একদম অকণমান দিছোঁ মই কেইটুপালমানতে দুটুপালমান দি দিছোঁ যেতিয়া ঘঁহিবলৈ সুবিধা হয় মুখখন এতিয়া আপোনালোকে যদি ভাবে এটা বাতিলে লৈ লওঁ তেনেহ'লে বাতিলেও লৈ ল'ব পাৰে মই এইখনতে অকণমানকৈ মোহাৰি লৈছোঁ অকণমান পানী দি দিছোঁ যদি আপোনালোকে ভাবে পানী নিদিওঁ তেনেহ'লে অকণমান গোলাপ জোলো দি ল'ব পাৰে মই পানী অকণে দি দিছোঁ নহ'লে গাখীৰো ল'ব পাৰে গাখীৰ অকণ দি দিলেও হ'ব যদি আপোনালোকে ভাবে গাখীৰ দিম বুলি কিন্তু পৰাপক্ষত যিটো আমি গাখীৰ খীৰাই আনে গৰুজনী সেই কেঁচা গাখীৰো দিবলৈ চেষ্টা কৰিবচোন দেখা কেঁচা গাখীৰটো বেছি ভাল দিলে এতিয়া মই এইখিনি খুব ভালকৈ এনেদৰে দি দিছোঁ কাৰণ মই হালধিখিনিৰ পৰাতো একো ওলোৱা নাছিলোঁ ৰসটো সেইকাৰণে অকণমান দবাই দবাই এনেকৈ দিছোঁ এতিয়া ৰসটো ওলাই যায় এইখিনি পূৰাকৈ মিক্স হৈ গ'ল এইখিনি মই এতিয়া মুখত লগাম মুখখন এতিয়া ভালকৈ ধুই আহিছোঁ ধুই আহিছোঁ যদি মচিবলৈ নোপোৱাকৈ শুকাই গৈছে ইমান গৰম তথাপিতো অলপ মচি লৈছোঁ মুখখন মচি ল'লোঁ এতিয়া এইখন লগাওঁ এতিয়া মুখত লগাওঁ ভালকৈ অকণ ঘঁহি ঘঁহি লগাব এইটো ইমান ভাল লাগে মই প্লেট লোৱাৰ কাৰণটো এইটো নহ'লে বাতিত ল'লে হেৰি হৈ যায় যে নপৰি গ'লে তলত দিগদাৰ হয় প্লেটত ল'লে সুবিধা হয় গোটেই মুখখনতে ভালকৈ লগাই ল'ব আপোনালোকে হাততো লগাব পাৰে বা মই কিন্তু মুখখনতে লগাওঁ ইমানবোৰ কৰি থাকিব আৰু ডিঙিত অকণ লগাওঁ বাৰু কেতিয়াবা ইমান আৰাম লাগে এনেকৈ কৰি চাবচোন মুখখন ইমান মোৰ জ্বলি আছিলে লগাওঁতে ভাল লাগিছে পিছত আৰু ভাল লাগিব আৰু গৰমত মানে একদম ক'লা নিচিনা হৈ গৈছিলে মোৰ স্কিনটো এইটো লগাই দিয়াৰ পাছত বহুত ভাল লাগিব আৰু মই এনেকুৱা এটা বিউটি টিপ আগতেও দি থৈছোঁ তাৰপিছত যদি আপোনালোকে তলত গৈ চাব পাৰে
মই তেলৰ ডেসক্ৰিপচনতো দি দিম বাৰু, তাত গৈ চাব পাৰিব। আজি মই আকৌ দিছোঁ কাৰণ মোৰ কেইবাগৰাকী ভিউৱাৰ্ছে কৈ আছিলে, সেইকাৰণে মই দিলোঁ। মই যি টি বস্তু নাই দিয়া কাৰণ মই যিটো ইউজ কৰোঁ মই সেইটোহে দিব পাৰিম, কাৰণ যি টি ব্যৱহাৰ আজিলৈকে মই বেলেগ বস্তু ব্যৱহাৰ কৰি পোৱা নাই, সেইকাৰণে আপোনালোকক মই দেখাবও নোৱাৰোঁ। কাৰণ যি টি বস্তু দেখাই আপোনালোকেও যদি লগায় তেনেহ'লে বেয়া হ'লে মোৰ বেয়া লাগিব, সেইকাৰণে মই যিটো ইউজ কৰোঁ সেইটোৱে আপোনালোককো মই কওঁ যে মই এইটোৱে ইউজ কৰোঁ বুলি। আৰু সবৰেতো স্কিনবোৰ একেই নহয়, সবৰে স্কিনবোৰ বেলেগ বেলেগ। মোৰ কম্বিনেশ্যন স্কিন আৰু মাজে মাজে বহুত বেছি গৰম হ'লে মুখখন বহুত অইলি হৈ যায়, সেইটো কাৰণে ডিঙিটোতো ভালকৈ মোহাৰি দিছোঁ কাৰণ ডিঙি চিঙিবোৰ একদম ক'লা হৈ গৈছে গৰমত। এইখিনি হৈ গ'ল, মই জানেনে 10 মিনিট ঘঁহি ঘঁহি লগাইছোঁ, 10 মিনিট ঘঁহি ঘঁহি একদম ধুনীয়াকৈ ঘঁহি ঘঁহি লগাইছোঁ। এতিয়া 15 মিনিটৰ কাৰণে ৰাখি থৈ দিম, 15 মিনিটৰ পাছত মই এইখিনি ধুই নেপেলাওঁ, কিন্তু ঘঁহি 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 গোটেই বস্তুখিনি এৰুৱাই দিম যাতে একদম তাৰ ভিতৰৰ লেতেৰা চেতেৰাবোৰ ওলাই যায়। বহুত বেছি জোৰে নহয় আৰু, অলপ অলপকৈ মই দেখাম বাৰু আপোনালোকক কেনেকৈ ঘঁহি ঘঁহি এৰাওঁ, তাৰপৰা চাই থাকিব কেনেকৈ এৰাম আৰু কিমান ভাল হ'ব চাবচোন আগতে কেনেকুৱা আছিলে স্কিনটো মোৰ, লগোৱাৰ পাছত কেনেকুৱা হয়। যদি আপুনি আগতে হালধিটো কেঁচা হালধি নাপায় তেনেহ'লে ঘৰত যিটো খায় সেইটো দিলেও হ'ব, কিন্তু ভাল হ'ব লাগে হালধিটো, সেইটোৱে কথা। হৈ গ'ল, মোৰ এইখিনি 15 মিনিট ৰ'লোঁ মই, কিন্তু ইমানেই গৰম ঘামি ঘামি মই আকৌ মানে ঘাম লাগি গৈছেগৈ। এতিয়া মই নাই ধোৱা, প্ৰথমে এনেকৈ ঘঁহি ঘঁহি এৰুৱাই ল'ম যিমান পাৰোঁ। মই গোটেইখিনি ঘঁহি ল'লোঁ, ঘঁহি লোৱাৰ পাছত যিমানবাৰ আঁতৰ হ'বলগীয়া আছিলে আঁতৰি গ'ল। এতিয়া ভালকৈ মুখখন ধুই আহোঁ, ধুই অহাৰ পিছত আপোনালোকক দেখাম চাবচোন প্ৰথমে কেনেকুৱা আছিলে আৰু এতিয়া কেনেকুৱা হৈ গ'ল। এতিয়া মই ভালকৈ মুখখন ধুই আহিলোঁ, ধুই অহাৰ পাছত চাগে দেখিছে আপোনালোকে কিমান, মই কিন্তু নিজে দেখিছোঁ, আপোনালোকে মোবাইলত কেমেৰাত ধৰিব পাৰিছে নাই গম নাপাওঁ মই, কিন্তু সঁচাকৈ বিৰাট ভাল লাগে আৰু পাতলা পাতলা লাগে মুখখন, মুখখন পাছে গোটেই লেতেৰাবোৰ গুচি গ'ল তেনেকুৱা লাগে, আঁতৰ হৈ যোৱা নিচিনা লাগে। যদি কেতিয়াবা লগাব বিচাৰে তেনেহ'লে লগাই চাবচোন কেনেকুৱা পায়, 3 বাৰমান লগোৱাৰ পাছতে সপ্তাহত 2 দিনকৈ লগাব যদি পাৰে। মই কেতিয়াবা 2 দিন লগাওঁ, যদি নোৱাৰোঁ এলাহ লাগে নহয় বহুত, এলাহ লাগিলে এবাৰ লগাওঁ, কিন্তু ভাল লাগে লগাই পেলাই, লগাই পেলাই ক'বচোন মোক কেনেকুৱা পায় বাৰু আপোনালোকে যদি লগাব বিচাৰে।